নমস্কাৰ বন্ধুসকল, মই সঞ্জীৱ আৰু আপোনালোকে চাই আছে কাৰিনফো আসাম। বহুদিন হ'ল একেলেঠাৰিয়ে বৰষুণ দি আছে। বৰষুণৰ বতৰত গাড়ী চলাওঁতে হোৱা অসুবিধাত আগফালে যিটো ফগ জমা হয় তাৰ কাৰণে মই ভিডিঅ' অলৰেডি দি দিছোঁ। সেই ফগ কেনেকৈ নোহোৱা কৰিব আৰু আজি দেখুৱাম অন্য এটি ভিডিঅ' অলপ টেকনিকেল। গাড়ীৰ ৱাইপাৰ ব্লেড চেঞ্জ কৰাটো আচলতে বহুত টান বুলি ভবা হয়, কিন্তু একো টান কথা নহয়। এইটো গাড়ীৰ ৱাইপাৰ ব্লেড যি আছে সেই ব্লেড আপুনি ঘৰতেই চেঞ্জ কৰিব পাৰিব। কেনেকৈ চেঞ্জ কৰিব মই আজি দেখুৱাই আছোঁ এই ভিডিঅ'ত। চাই থাকক আমাৰ এতিয়া কাৰিনফো আসাম। তো বন্ধুসকল, ৱাইপাৰ চেঞ্জ কৰিবলৈ প্ৰথমে এডাল উঠাই ল'লে, এনেকৈ উঠাই লোৱাৰ পাছত চিম্পল ষ্টেপ মাজৰ ফালে আনিলে, আনি আৰু অলপ লৈ আহিব। এইটো ট'টেলি উল্টা ছাইড হৈ গ'ল। এতিয়া এনেকৈ লগাই দেখাইছোঁ, এইটো চাওক ওলটি গৈছে ৱাইপাৰডাল, এইডাল ট'টেলি উলটি গ'ল। ইয়াৰ পিছত চিম্পল ষ্টেপ আছে, সেই ষ্টেপটো কৰিলে ৱাইপাৰডাল খুলিব পাৰিব। মই দেখাই আছোঁ। এইটো ইয়াত লৈছে, এই তলত ইয়াতে দেখিব এটা সৰু ক্লিপ এটা আছে, এই ক্লিপটো দবাই ধৰিব লাগিব। তো ইয়াত দিলে, দবালে আৰু তলৰ ফালে ঠেলি দিলে। এইটো ওলাই গ'ল। এইডাল লগাবলৈও একেবাৰে ছেম। এইটো দেখিছে, এইটো দেখিছে, ইয়াতে নিলে, এইটো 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 এনেকৈ চিধা কৰি ল'লে আকৌ আগৰ নিচিনাকৈ ইয়াত ভৰাই দিলে, ভৰাই দি জাষ্ট এই লকটো হৈ গ'ল। এতিয়া ওপৰৰ ফালে ঠেলি দিলে, এটা কিটিককৈ এটা শব্দ হৈ গ'ল, বাছ আপোনাৰ ৱাইপাৰ ফিটিং। এনেদৰে ঘৰতে লগাই ল'ব পাৰিব, ৱাইপাৰ চেঞ্জ কৰি ল'ব পাৰিব। একো ডাঙৰ কথা নহয়। বহুতে ভাবে ৱাইপাৰ চেঞ্জ কৰা বুলি ক'লে এই গোটেইডাল চেঞ্জ হ'ব নেকি বা এই গোটেইডাল চেঞ্জ হ'ব নেকি, তেনেকুৱা কোনো নাই। অকল আগফালৰ ব্লেডকেইটা চেঞ্জ হয় আৰু এই ব্লেডকেইটা চেঞ্জ কৰাটো একেবাৰেই সহজ। তো বন্ধুসকল, এইখিনি আছিলে আজিৰ ভিডিঅ'ত। যদি ভিডিঅ'টো ভাল লাগিছে আৰু ইনফৰ্মেটিভ যেন লাগিছে আৰু যদি কিবা এটা শিকিব পাৰিছে, তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব ভিডিঅ'টো, আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ইমানেই, বাই বাই।